প্ৰভুসকল ভগৱানে সহজ সৰলভাৱে যিবিলাকে ভগৱানক বুজিছে তেওঁলোককহে আজিলৈকে প্ৰাপ্তি কৰাইছে সৰল মনেৰে যিবিলাকে ভগৱানক বৰ কৃত্ৰিমভাৱে ভগৱানক বজা হ'লে ভগৱানক প্ৰাপ্তি হোৱা নাই এখন ঘৰৰ এজন ল'ৰা আছিল খুব কি খাই মানে খাই ভাল পায় মানে ইমান খাই যে ঘৰৰ গোটেই খাদ্য একেলগে তাকেই লাগে ঘৰৰ মানুহ অতিষ্ঠ হৈ গ'ল ঘৰৰ মানুহে তাক ঘৰৰ পৰা উলিয়াই দিলে তই যা সঁচাকৈ যামনে অঁ যা সি কান্দি কান্দি গুচি গ'ল সন্ধিয়া আকৌ উভতি আহিলে কিয় আহিলে বোলে মই যোৱা কাৰণে তোমালোকে কি জানি কিমান দুখত কান্দি আছা মই সেইকাৰণে আহিলোঁ সি নাই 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 আমি কোনেও কান্দা নাই দুখত আমি ভালহে পাইছোঁ তই যা বোলে ঘৰৰ পৰা গুচি আহিলে হৰিৰাম কৃষ্ণৰাম কৃষ্ণৰাম মনক ভগৱানক স্মৰণ কৰি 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 আহি দেখিলে এখন ধুনীয়া আশ্ৰম সকলোৱে তাতে নাম জপ কৰি আছে আশ্ৰমৰ কৰ্ম সাধন কৰি আছে আশ্ৰমৰ অধিপতিজনক তেওঁ দেখিলে প্ৰণিপাত জনালে বোলে এইবিলাক কি হৈ আছে বোলে এইখন আশ্ৰম ইয়াত ঈশ্বৰৰ গুণানুকীৰ্তন হয় বোলে ময়ো কৰিব পাৰিমনে পাৰিবা খাবলৈ পাম নে নাপাম সেইটো প্ৰথম প্ৰশ্ন বোলে খাবলৈ পাবা ইয়াততো ভগৱানৰ কৃপাত সকলোৱে ইয়াতে নাম লৈ থাকে আৰু ভগৱানে ইয়াতে ক'ৰ পৰা আহে খাদ্য দ্ৰব্য আশ্ৰমত সবে খাব পাৰে বোলে একদম ভৰপূৰকৈ খাব পাৰিনে ইয়াত কোনেওতো বাধা নিদিয়ে বোলে তোমাৰ যিমান মন যিখিনি তুমি পাৰা খাব পাৰিবা ইয়াত কোনেও বাধা নিদিয়ে কিন্তু কি কৰিব লাগিব বোলে কেৱল ঈশ্বৰৰ কাম কৰি নাম ল'ব লাগিব আৰু আশ্ৰমৰ যিবিলাক কৰ্ম আছে তোমাৰ যিমানখিনি সামৰ্থ কৰিবা কোনোবাই যদি গো পালন কৰিব পাৰে গৌ পালন কৰিব কোনোবাই ঘাঁহ কাটিব ঘাঁহ কাটিব কোনোবাই কৃষি কৰ্ম কৰিলে কৃষি আশ্ৰমৰ যিবোৰ কৰ্ম থাকে সেইবোৰ কৰিবা বোলে আজিৰ পৰা মই ইয়াতে থাকিম থাকা থাকিলে দেখিলে যে তাতে বৰ ধুনীয়াকৈ ৰছৈঘৰ পাকঘৰ আছে ভোগ ঘৰ আছে সকলোৱে ধুনীয়াকৈ ভোগ ৰান্ধে ভগৱানক ভোগ অৰ্পণ কৰে সেইবোৰ বিতৰণ কৰে ভৰপেট যোনে যিমান খাই খাব দিয়ে সি দেখিলেতো এইটো ভালেই তে এদিন দেখিছে যে সিদিনাখন সকলোৱে কেৱল নাম জপি আছে নাম জপ কৰি আছে ৰন্ধা বঢ়াৰ প্ৰতি কোনো যোৱা নাই ৰন্ধা বঢ়াৰ প্ৰতি কাৰো সেইদিনাখন কাণ সাৰ নাই তেওঁ গৈ সেই স্বামীজীক সুধিলে আশ্ৰমৰ অধিপতি স্বামীজী প্ৰণাম বুলি অঁ বোলে আজি দেখোন ৰন্ধনৰ ফালে যোৱাৰ একো কোনো হেৰি নাই কাৰো ঘটনাটো কি তেতিয়া অধিপতিয়ে ক'লে যে আজি একাদশী ব্ৰত গতিকে আজি আশ্ৰমত কোনেও নাখায় আজি ভগৱানকো আমি ভোগ নিদিওঁ যিহেতু আজি একাদশী কোনেও নাখায় কেলে নামেই লৈ থাকে বোলে মই কি কৰিম বোলে তুমিও আজি তেনেকৈ থাকিব লাগিব অন্যবিলাক যেনেকৈ আছে সেই গুৰুদেৱ মোৰটো বেয়া হৈ যাব কথাটো কি বেয়া হ'ব মই যদি এনেকৈ একাদশীটো আজি পালন কৰিব লাগে মই দ্বাদশী নেদেখিমে চাগৈ মোৰ মৰি যাব লাগিব মই খাবলৈ নাপালে মোৰ দিগদাৰ হৈ যাব অঁ এইটোতো বেয়া কথা হ'ব সেইকাৰণে কি কৰিলে গুৰুৱে তেওঁৰ শিষ্যবিলাকক মাতি ক'লে বোলে এওঁ বোলে নাখালে থাকিব নোৱাৰে দিগদাৰ হৈ যাব গতিকে তেওঁক খোৱা বস্তু অকণমান যোগাৰ দিয়া তেওঁ এই নদীৰ পাৰত গৈ পেলাই তাত ৰান্ধি নিজে খাই গুচি আহিব আশ্ৰমতো নহ'ব কিন্তু গুৰুৱে তেওঁক এটা নিৰ্দেশনা দিছে যে তুমি ৰান্ধিবা প্ৰথমতে ভগৱানক ভোগ লগাবা তাৰপিছত ভগৱানৰখিনি দি যিখিনি অৱশিষ্ট ৰয় সেইখিনি তুমি খাবা অঁ হ'ব সেইমতে তেওঁ বস লৈ আহিছে সামগ্ৰী নদীৰ পাৰত ৰান্ধিছে খুব ধুনীয়াকৈ ৰান্ধি এতিয়াতে তেওঁ ভগৱানক কেনেকৈ ভোগ লগাই তেওঁটো নাজানে সেইবোৰ তেতিয়া তেওঁ এনেই সেইখিনি আগবঢ়াই দি কিনে কৈছে যে প্ৰভু ৰাম তুমি আহা আৰু মোৰ মই বনোৱা এই ভোগখিনি তুমি গ্ৰহণ কৰা হে প্ৰভু ৰাম তুমি আহা মোৰ এই ভোগখিনি তুমি গ্ৰহণ কৰা সেইখিনিয়ে কৈছে বহুত কোৱাৰ পিছতো দেখিছে যে ভগৱানটো নাহে তেতিয়া তেওঁ কৈছে হে প্ৰভু আজি তুমি আহিবই লাগিব আজি তুমি লগোনে থাকিব লাগিব কাৰণ আজি মন্দিৰতো ভোগ নিদিয়ে আজি একাদশীটো গতিকে ময়ে মাত্ৰ তোমাৰ কাৰণে যোগাৰ কৰিছোঁ গতিকে এইখিনি তুমি ল'বই লাগিব তুমি আহা এইবুলি কোৱাৰ পিছত তৎক্ষণাত প্ৰভু ৰাম সপত্নী কাষত মানে জানকীক লৈ পেলাই সাক্ষাৎ প্ৰকট হৈ গ'ল তাৰ সন্মুখত তেতিয়া তেওঁ দেখিছে যে প্ৰভু ৰাম কাষত পত্নী সীতা মানে ভগৱানলৈও চাইছে আৰু ভোগলৈও চাইছে কথাটো হ'ল কি ভোগ তেওঁ দুজনৰ কাৰণেহে আনিছিলে যোগাৰ কৰি এটা ভাগ ভগৱান এজন ভগৱান আহিব আৰু এজন তেওঁৰ কাৰণে এতিয়া ভগৱানে দুটা আহি পালে নহয় দুজন কি হ'ব এতিয়া তেওঁৰ অৱস্থা ভগৱান ৰামে সুধিছে কি হ'ল নাই নাই একো নহয় প্ৰভু নহয় তথাপিও নাই নাই একো নাই প্ৰভু ভোক ভগৱানক তেওঁ সুধিছে যে প্ৰভু এটা কথা সুধো অহা একাদশীটো তুমি আহিব লাগিব নহয় মইতো ইয়াতে ভোগ বনাম তোমাৰ কাৰণে কেইজন আহিবা মোক কথাটো ক'লে ভাল হয় মানে মই সেইভাৱে যোগাৰটো কৰিম হ'ব হ'ব সেইটো সময়ে ক'ব নহয় প্ৰভু মই জানিলে নে একো নাই এইবুলি প্ৰভু গুচি গ'ল পিছদিনা তেওঁ গুৰুক ক'লে যে গুৰুজী তুমি এজন ভগৱানৰ কথা কৈছিলা দুগৰাকী আহিছে সপত্নী আহিছে গতিকে আজি তিনিজনৰ কাৰণে যোগাৰটো দিয়া বুলি ক'লে তিনিজনৰ কাৰণে যোগাৰ আনি পেলাই তেনেকৈ বনাইছে নদীৰ পাৰত বনাই আকৌ সেই একেই প্ৰাৰ্থনা প্ৰাৰ্থনাটো নাজানে ভগৱান আহা আজি একাদশী তুমি নহ'লে লঘোণে থাকিব লাগিব উপবাসে থাকিব লাগিব মই ৰান্ধিছোঁ মোৰ ভোকখিনি তুমি স্বীকাৰ কৰা ভগৱান আহিলে ৰাম সীতা আৰু লগত সেইদিনাখন লক্ষ্মণ আহিছে আজি আকৌ তিনিজন এখেত কোন বোলে মোৰ সৰু অনুজ লক্ষ্মণ একদম নিজৰনে প্ৰভু বোলে অ একদম নিজৰে অঁ এখেতকতো অনা কথা আছিল জানো আজি মইতো সুধিছিলো লক্ষ্মণে বোলে হ'ল আৰু কিনো ভক্তৰ ওচৰলৈ লৈ আহিলে আহিয়েনো এইটো নাই নাই একো নাহে একো নহয় তে আজিও ভোগৰ ফালে চাইছে মানুহৰ হেৰি ভগৱানৰ ফালে চাইছে কিনো হৈছে এনে একো নহয় প্ৰভুল পিছৰ একাদশীত তেওঁ গুৰুদেৱক কৈছে যে গুৰুদেৱ আজি অকণ বেছিকৈ দিয়া কাৰণ ভগৱানৰ একো ঠিক নাই কিমানজন আহে গতিকে গুৰুজীয়ে ভাবিলে ইনো সঁচাকৈ কৈছেনে এইবোৰ কথা এই অৰণ্যত ভগৱানক ভোকটো দি এইবোৰ ক'ৰবাত বিক্ৰী চিক্ৰী কৰে নেকি এনেকুৱা এটা ধাৰণা আৰু এইবিলাক সদায় এনেই ইমান লৈ গৈ আছে আৰু এনেও তাৰ জোখটো বেছিকৈ লৈ আহে সেইদিনাখন বেছিকৈ লৈছে গুৰুৱে ভাবিলে কি যে আজি মই ইয়াৰ পিছে পিছে যাম ইনো ক'ত সঁচাকৈ ভগৱানক কি কৰে আৰু সেইমতে বহুত বেছি পৰিমাণৰ সেইদিনাখন লৈ আহিছে লৈ আহি সেই গছৰ তলত নৈৰ পাৰতে থৈছে আজি এটা কাম কৰিছে তেওঁ আজি তেওঁ ৰন্ধা নাই এনেই সেইখিনিকে আগবঢ়াই দি ভগৱানক মাতিবলৈ আৰম্ভ কৰিছিলে প্ৰভু আহা মোৰ ভোকটো স্বীকাৰ কৰা সেইদিনাখন ভগৱান একদম দৰবাৰ লৈ আহি ৰেডি ৰাম লক্ষ্মণ ভৰত শত্ৰুঘ্ন হনুমান সব আহিছে কৈছে ক'ত ভোকটো ৰেডি হোৱা নাই কৈছে প্ৰভু মই ভাবিছোঁৱেই কথাটো তুমি বা কিমানজন আনা মই সেইকাৰণে বনোৱা নাই গতিকে মই যোগাৰটো লৈ আহিছোঁ তুমি নিজেই ৰান্ধি খাব লাগিব আৰু প্ৰভু যোগাৰটো তুমি কৰা আৰু মই আছোঁ এইবুলি তেওঁ গছৰ তলত বৈ থাকিলে ভগৱন্ত পুৰুষে মাতা জানকীক আজ্ঞা কৰিলে ঘৰত হনুমান এইবিলাকে সহায় কৰিলে আই জানকীয়ে ৰান্ধিব সাক্ষাৎ লক্ষ্মীস্বৰূপা দেৱ্য ঋষি ব্ৰহ্ম ঋষিসকলে গম পালে তেওঁলোকো প্ৰসাদ ল'বৰ কাৰণে আহিলে চব বহুত আৰু তেওঁ গছৰ তলত চকু মুজি বহি আছে ভগৱানে কৈছে চকু মেলা আকৌ মই আহিছোঁ কৈছে কিনো চকু মেলিম প্ৰভু যিবোৰ যোগাৰ আনিছো তুমি যিমান মানুহ লৈ আহিছা মোৰ ভাগলৈ আজিও দেখোন নাই গতিকে মই অনা বস্তু বেলেগে এনেকৈ খাই থাকিব মইনো ক'ত চাই থাকিব পাৰিম সেইকাৰণে বুজি পঢ়ি আছো ভগৱান হেন সময়তে গুৰু আহিছে গুৰুৱে কৈছে যে তুমিনো কাৰ লগত কথা পাতি আছা বোলে মই এই প্ৰভুৰ লগত সাক্ষাৎ গুৰু কৈছা মইতো দেখা নাই কাকো তেতিয়া তেওঁ প্ৰভু ৰামক কৈছে যে হে প্ৰভু মোৰ গুৰুদেৱ এয়া মোৰ গুৰুদেৱে আজি মোৰ প্ৰমাণ চাবৰ কাৰণে চাগে মোৰ পিছে পিছে আহিছে গতিকে মই যে তোমাক দেখিছোঁ মোৰ গুৰুদেৱে কিয় দেখা নাই তেতিয়া প্ৰভুৱে কৈছে যে মই তোমাৰ নিচিনা এনেকুৱা সহজ সৰল ভক্তসকলকহে দেখা দিওঁ বৰ পণ্ডিতসকলক নিদিওঁ দেখা এনেকুৱা সহজ সৰল তুমি ইমান সৰল তোমাৰ মনটো ইমান সৰল মনৰ তোমাৰ সেইকাৰণে মই তোমাক সাক্ষাৎ কৰিছোঁ আহি যে নহয় মোৰ আৰু এটা প্ৰাৰ্থনা তুমি মোৰ গুৰুদেৱক অলপ সময়ৰ কাৰণে হ'লেও সাক্ষাৎ কৰিব লাগিব দেখা দিব লাগিব নহ'লে মোক অবিশ্বাস কৰিব গুৰুদেৱে যে তাৰ প্ৰাৰ্থনা শুনি ভগৱানে তেওঁৰ গুৰুকো সাক্ষাৎ কৰাই কৰিছে আৰু গুৰু সাক্ষাৎ ভগৱান দেখি দণ্ডৱত প্ৰতিপাত কৰি অনেক স্তুতি কৰিছে কৰি কৈছে যে হে প্ৰভু যে মই ইমান দিনে শুন জানিছিলোঁ যে গুৰুসকলৰ কৃপাত শিষ্যসকলে ভগৱান দৰ্শন পায় কিন্তু আজি মোৰ জীৱনৰ উল্টা হ'ল শিষ্যৰ কৃপাত মই গুৰুৱে আজি ভগৱান দৰ্শন পালোঁ পৃথিৱীত মই এই কথাটোকে ক'ব খুজিছোঁ যে বৰ বেছি আৰ্টিফিচিয়েল কৃত্ৰিমভাৱে যিসকলে ভগৱানক ভজনা কৰিবৰ কাৰণে প্ৰয়াস কৰে তেওঁলোকে ভগৱান প্ৰাপ্তিৰ এইটো প্ৰশ্নবোধক কিন্তু আপুনি সহজ সৰল অন্তৰেৰে য'ত নেকি কিছুমান এনেকুৱা নজিৰ আছে মানে জগন্নাথ স্থানৰ এটি ঘটনা এজন সন্তই কোৱা শুনিছিলোঁ মই যে এগৰাকী আলৰ বুঢ়ী আই তেওঁ গোটেই জীৱন তাৰমানে তাততো ঘৰে ঘৰে জগন্নাথ পূজা কৰে প্ৰত্যেকেই সৰুকৈ জগন্নাথ মূৰ মন্দিৰ তেওঁ নিজে পালন কৰে তেওঁ কি কৰে একদম সোনকালে উঠি আগতে তেওঁ জগন্নাথৰ খিচিৰি ভোকটো বনায় বনাই মেলি থৈ চব ধুই পখালি তেতিয়া গা পা ধুই আহে আহিহে ভোকখিনি আগবঢ়ায় তে এজন সজনে দেখি পেলাই তেওঁ ক'লে যে আই আপোনাৰতো এইটো বহুত ভুল হৈছে বোলে কি বোলে তুমি এনেকৈ বাঁহি গাই তুমি খিচিৰি ৰান্ধানে জগন্নাথৰ খিচিৰি স্নান কৰিব লাগে বিশ্ৰাম তেতিয়াহ'লে মোৰতো ভুল হৈ আছে পিছদিনা তেওঁ উঠিছে স্নান কৰিছে ধোৱা পখলা কৰিছে কৰোঁতে কৰোঁতে দেৰি হৈছে খিচিৰি ৰন্ধাটো দেৰি হৈছে লৰালৰি হৈছে নিমিলা অংক হৈছে দিছে সেইদিনাখন খিচিৰি জগন্নাথে গ্ৰহণ কৰা নাই আৰু স্বপ্নাদেশ কৰিছে তেওঁক যে আই মই তুমি আগৰ পিছে যেনেকৈ ৰান্ধা মই তেনেকেই ভাগ ভাল পাওঁ তাৰমানে কি মানে ভক্তি ৰাজ্যত বাহ্যিকতাতকৈ আভ্যন্তৰীক প্ৰতিক্ৰিয়াটোৰ হেৰিটোৰ বেছি অৰণ্যত এগৰাকী নিকুলীয়া মহিলা আছিল যাৰ নাম সবৰী জাতত তেওঁ নিকুলীয়া মানে উচ্চজাত নহয় তেওঁ গুৰু সেৱাৰ গুৰুৰ চৰণ সেৱাৰ বাহিৰে তেওঁৰ জীৱনত একো নাছিল এদিন তেওঁ যিগৰাকী গুৰুৰ চৰণ সেৱাত ব্যস্ত থাকে সেই গুৰুগৰাকী বৈকুণ্ঠী হ'ল ব্ৰহ্মত লীন হ'ল কিন্তু লীন হোৱাৰ আগে আগে গুৰুৱে তেওঁক আশীৰ্বাদ কৰিলে যে আই তোমাৰ যি গুৰু সেৱা এই গুৰুসেৱাৰ প্ৰতি মই সন্তুষ্টি হ'লোঁ মই তোমাক এটা আশীৰ্বাদ কৰি থৈ যাওঁ তোমাৰ এই গুৰু সেৱাৰ বলত সাক্ষাৎ শ্ৰীৰাম তোমাক এদিন সশৰীৰে সাক্ষাৎ কৰিব সেই দিনটোলৈ তুমি অপেক্ষা কৰা গুৰুৰ বাক্য আই সবৰীয়ে দৃঢ়ভাৱে ল'লে আৰু পিছদিনাখনৰ পৰা তেওঁ একদম পদূলিলৈকে ৰাতিপুৱাই সুগন্ধি পুষ্পেৰে তেওঁৰ যিটো ভঙা চিঙা ঘৰ সেই ঘৰটোৰ ভিতৰলৈকে ভিন্ন ৰঙী সুগন্ধি ফুলেৰে তেওঁ সদায় পদূলিটো সজাই থয় সদায় আৰু অৰণ্যৰ পৰা বাচি বাচি মিঠা ফলবিলাক গতিকে মিঠা টেঙাটো বাচিবৰ কাৰণে উপায় কি এচা কল খাই ল'ব লাগিব এচা কল খাই যিটো টেঙা হয় সেইটো নানে আৰু যিটো সুস্বাদু মিঠা ফল সেইটো গোটাই ৰামচন্দ্ৰলৈ ৰাখে আৰু সদায় এনেকৈ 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 তেওঁ একদম বৃদ্ধ হৈ গ'ল মানে একদম বৃদ্ধাৱস্থা পালে কিন্তু এই কৰ্মটো তেওঁ কৰিবলৈ এৰা নাই অন্যান্য ঋষিসকলে ইজনে সিজনক সুধিলে কয় যে কোননো এখেতে কি কৰে এইবিলাক লে পাগল এজনী পাগলী ভগৱান ৰাম বোলে স শৰীৰে কোনদিনা ভগৱান স শৰীৰে তেওঁৰ ঘৰলৈনো আহিব এই কথা ক'লেও নুবুজে বুজালেও নুবুজে কিন্তু সদায় এইটো কাম তেওঁ কৰি থাকে আৰু গতিকে আৰু মগজুত যিটো খেলিছে সেইটোকে কৰি থাকে কিনো হ'ব মানুহৰ দৃষ্টিত আই সবৰি এগৰাকী পাগলী সেইবিলাক পগলাৰ কৰ্ম ভগৱান আহিব ইমান দৃঢ় বিশ্বাস সেইকাৰণে কৈছে সুদৃঢ় বিশ্বাসেই ন ভগৱানৰ ওচৰত আত্মসমৰ্পণ হ'বৰ কাৰণে সুদৃঢ় বিশ্বাসৰ প্ৰয়োজন আছে দৃঢ়ও নহয় সুদৃঢ়ভাৱে তেওঁ মানি লৈছে যে ভগৱান তেওঁৰ ওচৰলৈ আহিব আৰু তেওঁ সেই দিনটোলৈ বাট চাই আছে আৰু সঁচাকৈ প্ৰভুৰাম অনুজ লক্ষ্মণ সীতাৰ অন্েষণ কৰি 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 সেই অৰণ্যত প্ৰৱেশ কৰিলে আৰু সুগন্ধি পুষ্পেৰে সুসজ্জিত সেই পৰ্ণকোটিৰ যিটো ভঙা চিঙা ঘৰ সেইটোলৈ ৰাম প্ৰৱেশ কৰি দিলে এদিন তেওঁৰ হেঁপাহ সেইদিনাখন পূৰ্ব যিয়েই দেখিছে যে প্ৰভুৰাম পুষ্পৰ সুগন্ধি পুষ্পৰে খোজকাঢ়ি আহিছে তেওঁৰ পদুম ফুলৰ নিচিনা সুকুমল চৰণ যুগল আই সবৰীয়া সিদিনাখন কান্দি কান্দি চকুৰ পানীৰে তিয়াই দিছে আৰু কোনো বিশেষ বেলেগ পানীৰ আৰু প্ৰয়োজন নহ'ল ভগৱানৰ চৰণ তিয়াবৰ কাৰণে আনন্দ অশ্ৰু ধৰা জল এনেধৰণে নিগড়িত হ'ল যে আই সবৰীয়াৰ চকুৰ পানীৰে প্ৰভু ৰামৰ চৰণ তিয়াই প্ৰভু ৰামক সাদৰি আনিলে আৰু তেওঁৰ ভঙা চিঙা ঘৰতে বহিবলৈ দিয়ে দিলে আৰু নিত্য কৰ্ম যিটো অৰণ্যৰ পৰা বাচি বাচি অনা এচাকল এচাকল খাই খাই অনা সেই ফলখিনি প্ৰভু ভগৱানৰ চৰণত ভোগ হিচাপে আগবঢ়ালে যে প্ৰভু তুমি মোৰ গুৰুৰ বাক্যক সাৰ্থক কৰি মোৰ জীৱন ধন্য কৰিবৰ কাৰণে তুমি সাক্ষাৎ মোৰ গৃহত আহি উপস্থিত হ'লা গতিকে তোমাৰ কাৰণে এইখিনি মিঠা ফল থৈ দিছোঁ তুমি গ্ৰহণ কৰা কিন্তু অনুজ লক্ষ্মণে দেখিলে যে প্ৰত্যেকটা ফলতে দাঁতৰ চিন মানে দাঁতেৰে কামুৰি খোৱাৰ চিন এটাও ফল মানে ভাল ফল তাত নাই আৰু সেইকাৰণে লক্ষ্মণে আই খবৰিক অত্যন্ত বিনম্ৰভাৱে কৈছিল যে হে আই তুমি যাক ভোগ লগাইছা তেওঁ অযোধ্যাপী দশৰথৰ জ্যেষ্ঠ পুত্ৰ শ্ৰীৰাম ৰাজকুমাৰ কিবা কাৰণত দৈবক্ৰমাত তেওঁ অৰণ্যবাসী হৈছে হ'লেও তেওঁৰ এইটো অৱস্থা হোৱা নাই যে তেওঁ কাৰোবাৰ জোঠা বস্তু খাব মই তেওঁৰ লগত আছোঁৱেই দেহৰক্ষী হিচাপে গতিকে মই তেওঁৰ চৰণত এই অৰণ্যত থকা সুস্বাদু সুস্বাদু ফল মই ঢেৰ লগাই দিব পাৰোঁ এতিয়াই গতিকে তোমাৰ এই জোঠা ফলখিনি মোৰ দাদাক তুমি দিব নালাগে ৰামচন্দ্ৰই অনুজ লক্ষ্মণক বাধা দিলে দি সু ক'লে যে ক'বলৈ দিয়াচোন তেওঁ কি ভাৱনাৰ দিছে তেতিয়া তেওঁ কৈছে যে এইটো মোৰ ভুল হ'ল সেই অনুজ মই ভবাই নাছিলোঁ এই কথাটো মই সেইটো কথা ভাবিলোঁ যে কেনেবাকৈ যদি টেঙা ফলটো মোৰ প্ৰভুৱে খায় খালে তেওঁ খুব কষ্ট পাব সেই কষ্টটো লাঘৱ কৰিবৰ কাৰণে সেই টেঙাখিনি ময়ে সহ্য কৰি মিঠা যিখিনি ফল সেই ফলখিনিক মই আচলতে নিৰ্বাচিত কৰি ৰাখিছিলোঁ যাতে মোৰ প্ৰভুৱে খাবলৈ অসুবিধা নাপায় ৰামচন্দ্ৰই পৰম তৃপ্তিৰে সবৰীয়াৰ সেই জোঠা ফল পৰম তৃপ্তিৰে ভসণ কৰিছে লক্ষ্মণক কৈছে হে লক্ষ্মণ মোৰ ভক্তিত বাহ্যিকতাৰ কোনো স্থানেই নাই তাৰ যদিও ফলখিনি বাহ্যিকতাত জোঠা কোনোবাই কামুৰি থোৱা কিন্তু তাৰ যিটো অন্তৰ্নিহিত যিটো ইচ্ছা তেওঁৰ মানসিকতা সেইটো ইমানেই উত্তম যিটো ভাবিব নোৱাৰে আপুনি গতিকে আমিবিলাকে আজিৰ তাৰিখত বা আজিৰ তাৰিখত একবিংশ শতিকাত বা বিজ্ঞান প্ৰযুক্তিবিদ্যাই গিজ গিজাই থকা সময়ত আমাৰ মনবিলাকো আজিকালি ইমান আৰ্টিফিচিয়েল হৈছে যে আমাৰ নামঘৰৰ মজিয়াবিলাক মাটিৰ মজিয়াৰ পৰা টাইলচ লাগিছেগৈ মই কালি এটা কথা অনুভৱ কৰিছোঁ দেই মোৰ বাস্তৱ উদাহৰণ মোৰ জীৱনৰ এটা মই আপোনালোকক হেৰি দিম কালি আছিলে পৰহি আছিল জীৱন পৰহি অঁ পৰহি পৰহি গুৱাহাটীত এভাগ নামঘৰত ধেমাজিৰ পৰা শৰণ প্ৰাৰ্থী কিছু আহিছিলে তেওঁলোকক মই শৰণ দিছোঁ সেই নামঘৰটো এনেকুৱা টাইলছ লগোৱা প্ৰচণ্ড ঠাণ্ডা বতাহ বৈ আছে দণ্ডৱত যেতিয়া কৰোৱা হৈছে শৰণ বাইকত মই অনুভৱ কৰিছোঁ যে যথেষ্ট কষ্ট পাইছে মানুহখিনি কিন্তু আমাৰ সত্ৰৰ এই কীৰ্তনঘৰৰ মজিয়া আজিও মাটিৰ মজিয়া যিমান ঠাণ্ডা হ'লেও মাটিত যেতিয়া মানুহ এজনে শুই দিয়ে দণ্ডবোধ হৈ যায় মাটিৰ এনেকুৱা এটা অদ্ভুত গুণ যে সেই শৰীৰৰ উত্তাপটোৰ লগত মাটিখিনি উত্থাপিত হৈ যায় তেতিয়া মাটিৰ সংস্পৰ্শই মানুহজনক পীড়া নকৰে যন্ত্ৰণা নিদিয়ে কিন্তু এই টাইলছত যদি আপুনি আধা ঘণ্টা বাগৰি থাকে বা বহি থাকে তেতিয়া ই কি কৰিব আপোনাৰ শৰীৰটো এনেকুৱা জঠৰ কৰি তুলিব যিখিনি জেগাত মানে লাগি থাকে সি ঠাণ্ডা পৰি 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 পৰে কিন্তু মাটিত বহাৰ লগে লগে পথ এখন পাৰি যেতিয়া আপুনি মাটিত বহিব শৰীৰৰ উত্তাপটোৱে মাটিখিনিৰ উত্তাপটোক এনেকুৱাকৈ মিশ্ৰিত কৰি তোলে আৰু সুন্দৰকৈ সেইখিনি বহিব পৰাকৈ উপযোগী হৈ থাকে যে আজিৰ তাৰিখত আমিবিলাকে ভগৱানক খুব কৃত্ৰিমভাৱে ভজনা কৰিবৰ কাৰণে প্ৰয়াস কৰিছোঁ এইটো দেখা যায় আৰু আমি ভাবোঁ যে এইভাৱে কৰিলেহে মানুহে ভাল দেখিব ভগৱানে ভাল দেখক নেদেখক মানুহে ভাল দেখিব আপুনি কিমান কৃত্ৰিমভাৱে ভগৱানৰ সেৱাৰ যোগাৰ কৰিছে অসমত মহাপুৰুষ কৃপালুগুৰু শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই ভগৱানলৈ আগবঢ়োৱা ভোগ যি আমি নৈবেদ্য বুলি কওঁ সেইটো কি কৰিলে মগু নাৰিকল আদা কল এইবোৰ দিলে আচলতে এইবোৰ কেনেকৈ ব্যৱস্থা যে ভকতসকলে নিজে নিজ হাতে কৰা কৃষি কাৰ্যত উৎপাদিত মগু বাৰীতে থকা কলজুপিৰ কল থোক বাৰীতেই সৃষ্টি হোৱা আদা নাৰিকল ঘৰৰ নাৰিকল মানে হাতৰ মুঠিতে থিতাতে প্ৰাপ্তি বস্তুখিনি দ্ৰব্যখিনিক এটা কেমেষ্ট্ৰি কৰি ৰাসায়নিক এটা সংমিশ্ৰণ কৰি এটা উত্তম ভোগ বা প্ৰসাদলৈ মহাপুৰুষে নিৰ্মাণ কৰিলে নিৰ্মাণ কৰি ভগৱানৰ সন্মুখত প্ৰসাদ প্ৰাপ্তিৰ কাৰণে ভোগ হিচাপে নিবেদন কৰাৰ ব্যৱস্থা প্ৰদান কৰিলে ভাৰতবৰ্ষৰ ক'তো নাই কিন্তু আপুনি ভাৰতবৰ্ষৰ তীৰ্থক্ষেত্ৰলৈ যাওক মন্দিৰবিলাকে যাওক ক'ৰবাত যদি খিচিৰি ক'ৰবাত নিমকি ক'ৰবাত বাতাচা খুৰমা মাল আৰু আখৈ এইবোৰ কিন্তু এই যি প্ৰসাদ ই কেৱল মহাপুৰুষ শংকৰদেৱৰ মৌলিক সৃষ্টি নিজস্ব কিন্তু আজি আমি কি হৈছে মগুখিনি আমি সেইখিনি মগু আমি আনি আগবঢ়াওঁ যিখিনি মগু গুদামত কিমান দিন ধৰি পৰি আছে আৰু সেই মগুখিনি ভালে ৰাখিবৰ কাৰণে মগুৰ বস্তাসমূহত কীটনাশক দ্ৰব্য কিমান বা মিহলাই ৰাখিছে আমি সেই বজাৰৰ পৰা বহু দূৰৰ পৰা পেটিত মানে ৰাসায়নিক দ্ৰব্যৰে সংৰক্ষিত কৰি অনা সেই আপেলকেইটা সেই আঙুৰখিনি সেই ডালিমটো মানে কি দ্ৰব্যৰে কলখিনি পকায় কিবা এটা দিয়ে নহয় তেনেকুৱা গেছত পকোৱা কলকেইটা সেই দ্ৰব্যখিনি আনি পেলাই আমি এতিয়া ভগৱানৰ চৰণত প্ৰসাদ হিচাপে নিবেদন কৰিছোঁ গুৰুজনাৰ যিটো উদ্দেশ্য আছিল সেই উদ্দেশ্যটোত বাৰু আমি সফল হ'লোঁনে সেইটো এটা মোৰ প্ৰশ্ন মোৰ মনলৈ অহা এটা প্ৰশ্নহে মাত্ৰ মই হেৰি কৰিবলৈ যোৱা নাই উপায়টো নাই বুলি ক'ব যাৰ ফলত মাজে মাজে বাতৰি হয় যে প্ৰসাদত বিষক্ৰিয়া হৈ মানুহ অসুস্থ হৈছে হস্পিটেলাইজ হৈছে কিহৰ কাৰণে যে তাত অধিক পৰিমাণে যিহেতু মুখ বুটসমূহত পোকে নধৰিবৰ কাৰণে কিছুমান ৰাসায়নিক কীটনাশক দ্ৰব্য দি থোৱা হয় সেই কীটনাশক দ্ৰব্যৰ ফলশ্ৰুতিত প্ৰসাদখিনি আচলতে যিখিনি প্ৰসাদ মানুহে খালে অসুস্থ হৈ যায় সেই কিন্তু ভগৱানক দিলে ভগৱানে জানো ক'ত গ্ৰহণ কৰিব গতিকে কৰ্মহীন হোৱা এই অসমীয়া জাতি দিনক দিনে আমি এলেহুৱা হৈ যাবলৈ লোৱা অসমীয়া জাতি এচোপা কল নাইকিয়া হ'বলৈ আৰম্ভ কৰিছে বাৰীত আদা এচোপ নাইকিয়া হৈছে কুহেৰ এধাপ নাইকিয়া হৈছে আমাৰ ঘৰত আজিকালি নাৰিকলৰ গছ এডাল নাইকিয়া হৈছে লাহে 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 এয়া অৱস্থা গতিকে মই ভাবোঁ যে কৰ্মস্থ ৰাখিবৰ কাৰণেহে মহাপুৰুষে এইবোৰ ব্যৱস্থা কৰিছিলে গতিকে ভগৱানক আমি বাহ্যিকভাৱে যি আছে ঘৰত আপোনাৰ ঘৰত যি আছে যিখিনি সেইখিনিকে দিয়ক ভগৱান যে প্ৰভু আগতেতো এনেকুৱা আছিলে যে নতুন ক কলৰ চোপাত যদি ডাঙৰ কল এথুক হয় এই এইটো প্ৰথম কল এই আইসকলক মাতি আনি ঘৰতে নাম এষাৰকে গোৱা হওক বা কিছুমানে কি কৰে কাটি ঘৰত থৈ দিয়ে পকিলে নামঘৰতে নি পেলাই ভকতক অৰ্পণ কৰে এইটোৱে আচলতে সাত্বিকতা কৰিব লাগে কাৰণে কেৱল যোগাৰ কৰাটোৱে মই নাভাবোঁ যে এই ভগৱানৰ সেৱা গোপীসকলো তেনেকুৱা পৰ্যায়ৰ সহজ সৰল সমস্ত নিজৰ আত্মা শৰীৰ সকলো ভগৱানক সমৰ্পিত কৰা একো একোগৰাকী প্ৰেমী ভক্ত আৰু আজি আহি তেওঁলোকে ভগৱানৰ সন্মুখত মানে বিদ্যমান হ'ল যিসকলক ঘৰত বান্ধি ৰাখিলে তেওঁলোক ব্ৰহ্মত বিলীন হৈ গ'ল ভগৱান চিন্তা কৰিব